Hello students, যিসকল ষ্টুডেন্টছে 2026 বৰ্ষত পলিটেকনিকত এডমিশ্যন ল'বলৈ বিচাৰি আছা তোমালোকৰ কাৰণে এই ভিডিঅ'টো খুব ইম্পৰ্টেন্ট যেহেতু 24 এপ্ৰিলৰ পৰা অসম পলিটেকনিকৰ অনলাইন ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়াটো আৰম্ভ কৰি দিয়া হৈছে সো আমাৰ আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম যে তোমালোকে কেনেকৈ ৰেজিষ্ট্ৰেচনটো কৰিবা তোমালোকে প্ৰথমত গুগলত গৈ টিটি বুলি সাৰ্চ কৰিবা মই প্ৰচেছটো টেবলেটত কৰি আছো মোবাইল আৰু টেবলেটত সেমে প্ৰচেছ হয় আৰু প্ৰথম লিংকত ক্লিক কৰিবা তাৰপিছত স্ক্ৰল কৰি কিনে তলত তোমালোকে পাবা এটা অপচন ৰেজিষ্ট্ৰেচন পোৰ্টেল ফৰ এডমিশ্যন ইনটু পলিটেকনিক্স ফৰ দ্য সেশ্যন 2026 to 27 তাতে ক্লিক বুলি লিখা আছে তোমালোকে হেতু ক্লিক কৰিবা ইয়াতে তোমালোকে ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে সামৰ্থ পোৰ্টেলৰ লিংক পাবা হেতু ক্লিক কৰিবা ওকে ক্লিক কৰাৰ পাছত সামৰ্থ পোৰ্টেল লিংক ওপেন হৈ যাব আৰু ইয়াতে তোমালোকে দুটা অপচন পাবা য'ত এটা আছে লগইন অপচন আৰু এটা ৰেজিষ্টাৰ যেহেতু তোমালোকে প্ৰথমবাৰ ৰেজিষ্টাৰ কৰিব লাগে সেইকাৰণে তোমালোকে ৰেজিষ্টাৰ অপচনটো ক্লিক কৰিবা এই পেজত তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট ইনষ্ট্ৰাকশনছ দিয়া হৈছে যেনেকা প্ৰথমত কোৱা হৈছে যে তোমালোকৰ নিজৰ নাম আৰু বেলেগ ডিটেইলছবোৰ তোমালোকে যেনেকা তোমাৰ ক্লাছে 10 ৰ মাৰ্কশিট আছে হেনেকে তোমালোকে শুদ্ধকৈ ফিল কৰিবা দ্বিতীয় পইণ্টত কোৱা হৈছে যে তোমালোকে অকল ৰেজিষ্টাৰ্ড ইমেইল এড্ৰেছ দিহে লগইন কৰিব পাৰিবা থাৰ্ড পইণ্টত কোৱা হৈছে যে তোমালোকে যোনটো ইমেইল এড্ৰেছ ইউজ কৰিবা সেইটো এক্টিভ হ'ব লাগিব ফ'ৰ্থ পইণ্টত কোৱা হৈছে যে তোমালোকে দিয়া ইমেইলটো সক্ৰিয় হ'ব লাগিব আৰু ভৰ্তি কৰা সময়ত সেই ইমেইলটো মনত থাকিব লাগিব ফিফথ পইণ্টত কোৱা হৈছে যে তোমালোকে এপ্লিকেশ্যন পূৰণ কৰিবলৈ গুগল ক্ৰোম ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰিবলৈ এতিয়া চাও আহা ৰেজিষ্টাৰ কৰিবৰ কাৰণে কি কৰিব লাগে এপ্লিকেণ্টছ ফুল নেম ইয়াতে তোমালোকে নিজৰ নাম কেপিটেল লেটাৰত শুদ্ধকৈ লিখিবা ডেট অফ বাৰ্থত প্ৰথম দিন মাহ আৰু চন দি দিবা এপ্লিকেণ্টছ ইমেইল ইয়াতে তোমালোকে ব্যৱহাৰ কৰি থকা ইমেইল দি দিবা আৰু কনফাৰ্ম কৰাৰ কাৰণে আৰু এবাৰ এণ্টাৰ কৰি দিবা ঠিক তেনেদৰে তোমালোকৰ মোবাইল নম্বৰ দিবা আৰু কনফাৰ্ম কৰাৰ কাৰণে ৰি-এণ্টাৰ কৰিবা বেছিভাগ ষ্টুডেণ্টছে পাছৱৰ্ড বনোৱাৰ সময়তে ভুল কৰি দিয়ে তোমালোকে এইটো কথা মনত ৰাখিবা যে পাছৱৰ্ডত মিনিমাম 8টা ক্যাৰেক্টাৰ্ছ থাকিব লাগিব য'ত তোমালোকে আপাৰ কেছ यानी কেপিটেল লেটাৰ স্মল লেটাৰ চিম্বলছ নাম্বাৰছ এইটো ইউজ কৰিব পাৰা তাৰপাছত তোমালোকে কেপচা ফিল কৰি কিনে সাবমিট কৰি দিবা সাবমিট কৰাৰ পাছত তোমালোকৰ একাউণ্ট ভেৰিফাই কৰিবৰ কাৰণে ৰেজিষ্টাৰ্ড ইমেইল এড্ৰেছ আৰু মোবাইল নম্বৰত এটা OTP সেন্ড কৰা হ'ব তোমালোকে সেই OTP ফিল আপ কৰিবা লগতে ক্যাপচা ভেৰিফিকেশ্যন কৰি ফাইনালি সাবমিট OTP অপচনটো ক্লিক কৰি দিবা আৰু তোমাৰ একাউণ্ট সাকসেসফুলি ক্ৰিয়েট হৈ যাব নেক্সট টাইম লগইন কৰাৰ কাৰণে তোমালোকে নিজৰ ৰেজিষ্টাৰ্ড ইমেইল আইডি পাছৱৰ্ড আৰু ক্যাপচা ফিল কৰিবা তোমালোকৰ লগইন হৈ যাব বাকি পেমেন্ট ডিটেইলছ আদাৰ ডিটেইলছ ডকুমেন্ট আপলোড পেমেন্টখিনি আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম চেনেলটো সাবস্ক্ৰাইব কৰি থবা যাতে নেক্সট ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে ডাইৰেক্ট পোৱা আৰু কিবা ডাউট থাকিলে কমেন্ট কৰিবা ৰিপ্লাই দিবলৈ ট্ৰাই কৰিম থ্যাংক ইউ